পংখী সন্ধিকৈ ৰহস্যজনক মৃত্যুক লৈ আজিও উতপ্ত শিৱসাগৰ। 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অৱৰোধেৰে ৰাইজৰ প্ৰতিবাদ। নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নীলকমল বৰুৱাৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ দাবী প্ৰতিবাদকাৰী। পংখী সন্ধিকৈ যিটো হত্যাকাণ্ড, এইটো আত্মহত্যা ৰুকিবলৈ চেষ্টা কৰিছে নীলকমল বৰুৱা আৰু সেই উপ আৰক্ষী অধীক্ষক দেউৰীয়ে এই গোটেই বিষয়টো গোটেই প্ৰক্ৰিয়াটো হত্যাকাণ্ডটো আত্মহত্যা ৰুকিবলৈ চেষ্টা কৰে, তাক লৈ আমি সদায় তাৰ ক্ষুণ্ণ হৈছোঁ আৰু পংখী সন্ধিকৈ নিয়াৰ দাবী আজি ৰাষ্ট্ৰীয় হৈছে। পংখী সন্ধিকৈৰ মৃতদেহ উদ্ধাৰ হোৱাৰ পাছতে নামৰূপ থানাৰ ভাৰপ্ৰাপ্ত বিষয়া নীলকমল বৰুৱাই অভিযুক্ত নীতিকেশ দাসক ৰক্ষণাবেক্ষণ দিয়াৰ চেষ্টা কৰাৰ অভিযোগ প্ৰতিবাদকাৰীৰ। নামৰূপ থানাৰ অ'চি নীলকমল বৰুৱাক এজাহাৰ লিখাৰ অভিযোগ দোহাৰিলে অসহায় পিতৃয়ে। তদন্তৰ গতি লেহেমীয়া আৰু প্ৰথম কথা হ'ল কি, আমি গৈ নোপোৱাৰ আগতে তেওঁলোকে দেৱগুৰি নমালে আৰু নীলকমল বৰুৱা নামৰ আৰক্ষক অ'চিজনে তেওঁক ভিতৰত সোমোৱাই ল'লে আৰু মোৰ কণমানী ছোৱালীজনীক নীলকমল বৰুৱা নামৰ সেই পুলিচ অফিচাৰজনে চুটলিপি দিয়াৰ আগতে দি পিনে মোৰ ছোৱালীজনীক এজাহাৰ লিখুৱাইছে। আমি আজিলৈকে আইন কানুনৰ বিষয়ে গৈ নাই পোৱা, তেওঁ নিজে লিখুৱাইছে, ছোৱালীজনীয়ে লিখি গৈছে, কিন্তু মোক কৈছে যে লাষ্টত আপুনি চহী মাৰক, মই চহী মাৰিছোঁ পঢ়িবলৈ, সেইখিনি তাৰমানে মোৰ ধৈৰ্য নাই। বিয়াৰ ছমাহ পাছতে পত্নীক হত্যা কৰাৰ অভিযোগ উঠা নীতিকেশ দাসক চি আৰ চি পদৰ পৰা বৰ্খাস্ত কৰা, হত্যাকাণ্ডৰ তদন্তকাৰী বিষয়া সলনি কৰা, অ'চি নীলকমল বৰুৱাৰ বিৰুদ্ধে তদন্ত কৰাকে ধৰি একাধিক দাবীত আজিও উত্তাল হৈ আছে শিৱসাগৰ। ৩ অক্টোবৰত সাপে খাতিৰ নীতিকেশ দাসৰ সৈতে বিয়া হৈছিল নিতাই পুখুৰীৰ পংখী সন্দিকৈ। নামৰূপত চি আৰ চিৰ চাকৰি কৰাৰ সূত্ৰে নামৰূপ থাৰ্মেলৰ কোৱাটাৰতে আছিল পতি পত্নী। 3 মে'ত নামৰূপ থাৰ্মেলৰ কোৱাটাৰতে উদ্ধাৰ হৈছিল পংখী সন্ধিকৈৰ মৃতদেহ। পংখীক হত্যা কৰি আত্মহত্যাৰ ৰূপ দিয়াৰ অভিযোগত ইতিমধ্যে ৰঙাঘৰৰ ভাত খাইছে স্বামী নীতিকেশ দাসে। কিন্তু তাৰ পাছতো তদন্তত নামৰূপ আৰক্ষীৰ গাফিলতিৰ বাবে শান্তিৰে থাকিব পৰা নাই ভুক্তভোগী পৰিয়াল। ক্ষোভ কমা নাই শিৱসাগৰবাসীৰ। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।